বন্ধুসকল এরোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। আজি আপোনালোকলৈ শুকান মাছৰ লগত ৰন্ধা তেলবিহীন শাকৰ ৰেচিপি এটা লৈ আহিছোঁ। মাছৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয়, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। দুমুঠি খুতুৰা শাক লোৱা হৈছে আৰু শাকৰ আগখিনি কুচাই ভালদৰে ধুই পানী নিগৰাই কুটি লোৱা হৈছে। খুতুৰা শাকৰ এই আঞ্জাখন ৰান্ধিবৰ বাবে আমাক লাগিব জুইত শুকোৱা শুকান মাছ, কচু, আদাৰ পেষ্ট, কেঁচা জলকীয়া, খুতুৰা শাক, পানী আৰু নিমখ। প্ৰথমতে শুকান মাছখিনিত অলপমান গৰম পানী দি ভালদৰে ধুই ল'ব লাগিব। কেৰাহীখন গৰম কৰা হৈছে আৰু তাতে কুটি লোৱা খুতুৰা শাকখিনি দিয়া হৈছে। এতিয়া কচু আৰু কেঁচা জলকীয়াখিনি দিয়া হৈছে। তাৰপিছত প্ৰয়োজনমতে নিমখ দি প্ৰায় 5 মিনিটমান সময় ভাজিব লাগিব। কচুৰ সলনি আপোনালোকে আলু ব্যৱহাৰ কৰিব পাৰিব। খুতুৰা শাকৰ এই আঞ্জাখন যদিও মই তেল নিদিয়াকৈ ৰান্ধিছোঁ, আপোনালোকে ইচ্ছা কৰিলে তেল দিও ৰান্ধি খাব পাৰে। এতিয়া শাকখিনি প্ৰয়োজনমতে গৰম পানী দি ভালদৰে লৰাই দিব লাগিব। এতিয়া থেতেলিয়াই লোৱা আদাখিনি দি ভালদৰে লৰাই দিব লাগিব। তাৰপিছত ঢাকোনখন লগাই আঞ্জাখন উতলিবলৈ দিব লাগিব। আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত দেখা গৈছে কচুখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া ধুই লোৱা শুকান মাছখিনি আঞ্জাখনৰ ওপৰত দি ঢাকোনখন লগাই আঞ্জাখন অলপ সময় উতলিবলৈ দিব লাগিব। ইচ্ছা কৰিলে মাছখিনি আপোনালোকে তেলত ভাজিও দিব পাৰিব। আঞ্জাখন লৰাওঁতে অলপমান সাৱধান হ'ব যাতে কচু আৰু মাছখিনি ভাঙি নাযায়। শাকৰ আঞ্জাখন অলপ সময় উতলাৰ পিছত পানীখিনি অলপমান কমি আঞ্জাখন অলপমান ডাঠ যেন হোৱা দেখিলে গেছৰ জুই নুমুৱাই দিব লাগিব। যদি ধনিয়া পাত থাকে তেনেহ'লে ধনিয়া পাত অলপমানো কুটি দিব পাৰে। এতিয়া গৰমে গৰমে ভাতৰ লগত খুতুৰা শাকৰ লগত ৰন্ধা শুকান মাছৰ জুতি লওক। মাছৰ এই আঞ্জাখন খাবলৈ বৰ জুতি লগা হয়, আপোনালোকে কেতিয়াবা ৰান্ধি ইয়াৰ জুতি লৈ চাবচোন। আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনালে নথৈ সুখী হৈ ৰ'ম। এনেকুৱা আমাৰ অসমীয়া থলুৱা ৰেচিপিবোৰ মাজে সময়ে মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষতে থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।